ছাৰ বন্ধু বান্ধৱীসকল আজি বনালোঁ ইলিচ মাছ এয়া সৰিয়হ পিচি দিলোঁ কেঁচা জলকীয়া কাটি লৈছোঁ এই মাছ নিমখ হালধি অলপ সানি লৈছোঁ আৰু তাতে আকৌ কেঁচা জলকীয়া ফালি দিলে গোন্ধটোৱে বহুত মজা লাগে সৰু সৰু মাছ কেইটামান আছে তাকো ভাজি কৰিবলৈ লৈছোঁ এতিয়া মই ভাবিছোঁ গাখীৰৰ লালু আৰু পিঁয়াজ দি ভাজি কৰিছোঁ আপোনাৰ মোৰ যিহেতুকে মানুহজনে বহুত ভাল পায় দুপৰীয়া আহিব সেই হেতুকে আকৌ এয়া লাও দালি দি বনাইছোঁ এতিয়া মাছটো বলক অলপ ভাজি লওঁ মানে কি আৰু সকলোবোৰে নাভাজে মই আকৌ কেঁচা মাছটো এনেকৈ অলপ গৰম কৰি লওঁ ই কিছুমান সাধাৰণতে ভাপতে দিয়ে কিন্তু মানে কি আৰু মই অকণমান মানে একমুঠি দিলে মোৰ খাই ভাল পাওঁ এতিয়া বৰ্তমান মানে কি আৰু মাছকেইটিত নমাই লৈছোঁ নমাই লৈ পেলাই আপোনাৰ গি মছলা হালধি নিমখ পেষ্টটো বনাই থৈছিলোঁ সেইখিনি উতলাই দিছোঁ চৈছত তাৰপিছত মাছকি পিচ দি দিছোঁ মাছকি পিচ দি একদম ঢাকনা মাৰি অলপ ভাপত দি দিছোঁ এয়া চাওকচোন মাছ চাৰি পিচ দুজন মানুহৰ চাৰি পিচ যথেষ্ট গতিকে সেয়াহে সেই হেতুকে অলপ ঢাকনা মাৰি দিলোঁ দি পেলাই এয়া মাছকৈ পিচ ফাইনেলি হৈ গ'ল কা কাক কিয় কমেণ্টক জনাব দেই মোৰ কিন্তু বৰ প্ৰিয় আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ হ'লেও ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ বাই বাই পুনৰ লগ পাম দে